কুটুমর ন্যায় পাব লাগিব, আমার কুটুমর ন্যায় পাব লাগিব। দেখিবলৈ পোৱা গৈছিলে যোৱা নিশা দিছৈ পঞ্চায়তৰ অন্তৰ্গত ৰিৰি অঞ্চলত এক শোকাবহ ঘটনা সংঘটিত হৈছিলে। ৰাতুল কুটুম নামৰ এজন যুৱকে বিদ্যুৎপৃষ্ট হৈ কৰুণ মৃত্যুক আঁকোৱালি লৈছিলে আৰু স্থানীয় ৰাইজ তথা বিভিন্ন দল সংগঠনৰ অভিযোগ আছিলে যে বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবেই আচলতে ৰাতুল কুটুমে এক কৰুণ মৃত্যুক আঁকোৱালি ল'লে বুলি অভিযোগ উঠিছে। আৰু আজি দেখিবলৈ পোৱা গৈছে কমাৰগাঁও যি বিদ্যুৎ উপসংমণ্ডল আছে, এই উপসংমণ্ডলত আচলতে এনেদৰে TMPK জীপাল শ্ৰমিক সংঘকে ধৰি বহুকেইটা দল সংগঠনে আচলতে তীব্র প্রতিবাদ সাব্যস্ত করা দেখিবলৈ পোৱা গৈছে। মই কেমেৰা সতীতক প্রথমে সেই সামগ্রিক পরিবেশটো দেখাবলৈ কম। অঞ্চলটোৰ যিসকল পুরুষ মহিলা তথা TMPK আৰু জীপাল শ্রমিকৰ যিসকল লোক আছিলে সকলো এনেদৰে ওলাই আহিছে। ওলাই আহি কমাৰগাঁৱৰ যি বিদ্যুৎ উপসংমণ্ডল আছে সেই কাৰ্যালয়ৰ সন্মুখত আচলতে তীব্র প্রতিবাদ সাব্যস্ত কৰিছে। মই কথা পাতিব বিচাৰিম এই মুহূৰ্তত মোৰ লগত আচলতে জীপাল কৃষক শ্রমিক সংঘৰ কেইবাজনো লোক আছে, মই পোনে পোনে তেওঁলোকৰ পৰা জানি ঘটনাটো কি হৈছে। হয় চাওক, আমি ৰাতুল কুটুম আমাৰ উদীয়মান যুৱক ৰিৰি গাঁৱৰ বান অধ্যুষিত অঞ্চলৰ। এই বানপানীৰ আক্ৰান্ত এই পৰিয়ালটো অত্যন্ত নিচলা পৰিয়াল, গতিকে সেই পৰিয়ালৰ ল'ৰাই তেওঁ চাকৰিৰ কাৰণে চাকৰি প্ৰত্যাশী এজন যুৱক আছিল। তেওঁ নিজৰ তেওঁ প্ৰশিক্ষণ মানে নিজৰ কৰি মেলি সামৰি তেওঁ ঘৰলৈ উভতি অহাৰ ফলত এই বিদ্যুৎ বিভাগৰ গাফিলতিৰ কাৰণে এটা বিদ্যুৎ তাঁৰৰ এনেকুৱা তাঁৰৰ ছিগি যোৱাৰ ফলত সেই ল'ৰা আজি আমাৰ মৃত্যুবৰণ কৰিছে। গতিকে সেই পৰিয়াল সমস্ত ভৰণ পোষণ তেওঁ যিটো চাকৰি এটা পাবৰ কাৰণে গৈ থকা এজন ল'ৰা আছিলে। গতিকে বিকল্প আমি কৈছোঁ যে চাকৰিৰ দাবী আমি কৰিছোঁ TMPK আৰু জীপাল কৃষক শ্ৰমিক সংঘই। গতিকে যি পৰ্যায়লৈকে আমাৰ উচিত ক্ষতিপূৰণ আৰু আমাৰ ন্যায্যতা নিদিয়ে সেই পৰ্যায়লৈকে আমাৰ আন্দোলন অব্যাহত থাকিব। আৰু এইটো বিদ্যুৎ বিভাগৰ গাফিলতি আমি কেতিয়াও আমি ক্ষমা নকৰোঁ, কাৰণ প্ৰি ফ্লাড আৰু পষ্ট ফ্লাড যিটো মেজাৰমেণ্ট যিটো কৰিব লাগে চাইণ্টিফিকেল যে এটা মেজাৰ কৰিব লাগিছিল, তাৰ কাৰণে মেকানিজিম যিবিলাক তেওঁলোকে হাতত ল'ব লাগিছিল সেই হাতত লোৱাৰ ফলশ্ৰুতিত আমি ৰাতুল কুটুমক হেৰুৱাইছোঁ। কোনো কাৰণত আমি ক্ষমা নকৰিম। গতিকে এই গাফিলতিৰ দাম তেওঁলোকে ভৰিব লাগিব, তেওঁলোকৰ পৰিয়ালে এটা সংস্থাপন বিকল্প পাব লাগিব আৰু তেওঁলোকে ন্যায্যতা পাব লাগিব। কি ক'ব, ৰাতুল কুটুম আচলতে মৃত্যু হোৱাৰ পিছতে অভিযোগ উঠিছে বিদ্যুৎ বিভাগৰ গাফিলতিৰ বাবে মৃত্যু হৈছে, কি ক'ব এই ক্ষেত্ৰত? হয়, বিদ্যুৎ বিভাগৰ অকমান্য গাফিলতিৰ কাৰণে আজি ৰাতুল কুটুমৰ মৃত্যু খাপতি ল'বলগীয়া হ'ল। ৰাতুল কুটুম এজন অতি দৰিদ্ৰ ঘৰৰ উদীয়মান যুৱক আছিল, তেওঁ চাকৰি প্ৰত্যাশী আছিল। অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হ'বলগীয়া আগন্তুক তৃতীয় চতুৰ্থ বৰ্ষৰ পৰীক্ষাত তেওঁ পুলিচেই হওক ফৰেষ্টেই হওক বা তৃতীয় চতুৰ্থ বৰ্গৰ পৰীক্ষাত মকলত নিযুক্তি হ'ব কাৰণে তেওঁ যথেষ্ট কষ্ট কৰি সদায় অনুশীলন কৰি আছিলে। গতিকে আমি এটাই আহ্বান জনাইছোঁ যে বিদ্যুৎ বিভাগৰ মানে অকমান্য গাফিলতিৰ ফলত আজি ৰাতুল কুটুমে বিদ্যুতৰ পৰিবাহিতা বিচ্ছিন্ন হৈ ৰাতুল কুটুমে মৃত্যু খাপতি ল'বলগীয়া হ'ল। গতিকে আমি বিদ্যুৎ বিভাগক এটাই আহ্বান জনাইছোঁ যে ৰাতুল কুটুমৰ পৰিয়ালক পুনৰ সংস্থাপনৰ কাৰণে ৰাতুল কুটুমৰ পৰিয়ালক এটা চাকৰি চৰকাৰৰ ফালৰ পৰা দিয়া ব্যৱস্থা গ্ৰহণ কৰক আৰু আমি উচিত ক্ষতিপূৰণৰ লগতে আমি এই ক্ষেত্ৰত উচিত তদন্ত বিচাৰিছোঁ। হয়, নিশ্চয়কৈ অতি কৰুণ ঘটনা বুলি ক'ব লাগিব। তেওঁ চাকৰিৰ বাবে আচলতে অনুশীলন কৰি যেতিয়া ঘৰলৈ আহি আছিলে আৰু ঘৰলৈ অহাৰ সময়তেই এই কৰুণ ঘটনাটো সংঘটিত হয় আৰু তাৰপিছতে দেখা পোৱা গৈছে TMPKকে ধৰি জীপাল শ্ৰমিক সংঘৰ লোকসকল এনেদৰে ওলাই আহিছে। ওলাই আহি কমাৰগাঁৱৰ যি বিদ্যুৎ উপসংমণ্ডল আছে সেই সংমণ্ডল কাৰ্যালয়ৰ সন্মুখত আচলতে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে।